ভল্টেক্স ঘৰ বনাই আছোঁ ৰ, এতিয়া আমাৰ ঘৰটো হৈ গ'ল। এটা ডাঙৰ হ'ল, কি হ'ল বাৰু? বৰষুণ দিছে, পুৰা ফিল আহি গৈছে। আরে ব্রো, কেলে ভাঙি দিলে? পাগলা সালা, ও গেমটা সেভ করলো। হ্যাঁ, খেলি পুরো রিয়েল টাইপ লাগে। অ্যাকচুয়ালি টিমমেট ভাল হব লাগে, তেতিয়া খেলি ভাল লাগে। চারিটামান টিমমেট হব লাগে, হে এটা চিন নাপাও র্যান্ডম প্লেয়ার হয়। পড়ি আছে পাগলটোৱে,
নয় ব্যাগ স্টুডিও হ্যাঁ খেলি মজা লাগে, বহুত ভাল লাগে খেলি শুনে, খালি ভাল টিমমেট হ'ব লাগে তেতিয়া খেলি আৰু ভাল লাগে। ৰাতি হ'লে চাই মানে জম্পিবিলাক আহে ইয়াত, অ'কে ব্ৰো তই আহিবি তাই খেলিম দুটা একেলগে। জুইটি কেন নমাই দিছে? পাগলা মাগলা হয়েছে নাকি? না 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 বলে নহয়, কিবা দেখাইছে রহি জম্বিকিটা আহিলে। ভৰি অলপ বেছি সৰু নাই, জম্বি মাৰি খাই বেছি গৈছে, মাৰি মৰি গ'লো। মৰ্ণিং হোৱালৈ আকৌ ৱেইট কৰিব লাগিব চাগে এইকেইটা। দাঁত ভাঙি গ'ল যে, ভৰিখন চিঙি পেলাই টিমমেটকে বলে দিলে
খেলো এটা আকৌ আহিলে যে পানীত নাহে সিহঁতি গম পাওঁ নে পাইন্ট আহি গ'ল যে জিগল দিছে ভেচাব গ'ল এটা এটা তুমি এটা কৰি পৰা লবি তাৰ মাইকী আছিলে এইটো দেই দি গ'ল মাহাটো চিঙি দিম উঠিবি গ'লো আৰু তাত গৈ পিনে সিজাই দিম চিংটো খাই যা মাথা আৰু ৰাতি বাবু খেলিবি নাই এইটো ভল্টেজ দৌড়ি আছে কেনেকে ফালতু এটা টিমেট লৈ যাব নেকি হেৰিটো মাহঁতৰ চিঙি দিলোঁ মই গ'লো হ'ব লাগে কান্দিছে বাৰু ইহঁতি এই কান্দিছে ইহঁতি বোলো কিবা কিবি চিঞৰা চিঞৰি কৰি আছে গলিয়াই দিম নেকি ডেঞ্জাৰ কাঢ়িছে ইহঁতি কেনেদৰে কৰিছা না এইটো শুই আছিলে নেকি ইয়াতে কি হ'ল ভুই দিছে বমি হৈছে বাৰু গ'লো টিমটো কেনেকৈ চাই পিনে তাৰ টিমেটো ক'লা লৈ গুচি গ'ল নেকি অঁ বি নাইকিয়া চা দিন হৈছে দিন হৈছে দিন হৈছে ৰ হেল্থৰ কাৰণে মোৰ ওচৰত একো নাই বে মেথছ কাম নাই কিটা এই মৰ্ণিং হৈ গ'ল যেনে ঘূৰি উঠি গৈ নাই বে আৰু ইহঁতৰ বেষ্টটো এনজয় থাকে কেলা টিমেট আহিলে উঠি যাক দিব আৰু আজিতো পানী চিন্তা আহিছে টিমেটো পলাইছে নেকি
এইটোতো তোৰ 5টা আৰু হেৰি লাগিব লাগিব কিবি এইটোৰ আগতে কাম এটা কৰোঁ মই কেৰি কৰিবৰ কাৰণে বস্তু এটা বনাব লাগিব এতিয়া মাৰিব আহিব আকৌ পলাব তাৰপিছত মৰাৰ পিছত কেনে হেল্পৰ কাৰণে একোৱে নাই বি এইটো বনাব কামেই নাছিলে এইটো এনেই বনাই দিলে কোনোবাই ঘৰত ভাগৰি গৈছ মাৰিবলে জোৰে থাক চা খাবলৈ কাৰণে কেঁচা গোট খাম নেকি খাম নে ৰ উঠাম টাইম উঠাম ৰিমটো খুলিব লাগিব মই ন হেৰিত যাব লাগিব বুজিছনে ট্ৰেইন কনফাৰ্ম হৈ আছিলে এইফালে আছিলে ন তাত যাব লাগিব তাৰ পৰা খাব লাগিব আনিব লাগিব মই
এইটো আছিল বিলখন। খাবলৈ কোনে নেকি? নাইস, খাবলৈ মানে একো নাই। অ' পালোঁ, চল হৈ যাব। আবে ই কি করেছে যে, এটা বাউন্ডারি ওয়াল মারি দিব নাকি? কোথায় মান্ডু কোথায়? বাউন্ডারিটা মারি দো। সাউন্ডটো একদম বেয়া, অৰিজিনেল লাগে। কি কৰি আছো, মাৰ ধুমধাম। ফাৰ্ষ্ট ঘৰ চব বনাওঁ, তাৰপিছত ধাম ধুম মাৰিম। মাৰিবৰ কাৰণে শিকোৱাই নাই এতিয়া, কোঠাৰ এখন আছে। সেই যোনটো গ্লিচটো আছিলে যে, সেইটো আকৌ পাই যাব লাগে ন এতিয়া?
Thank you.